दलगावआव गांजाजों लोगोसे सानै लोब्बा थानाय सिखावखौ पुलिसआ खादों। दरं आरो उदालगुरि जिल्लानि सिमायाव दलगाव थानानै सिग्रोमनायाव 50 केजि गांजाजों लोगोसे गंसे मटर साइकेल आरो सानै गांजा फायखारिखौ हमनो हादों होननानै पुलिसआ खौराङाव फोरमायदों। लोब्बा गोनां हमजानाय सुबुंफोरनि मुङा दिजेन दैमारि आरो मुस्रि कुलुस्का दैमारि होननानै सिनायथि मोन्दों होननानै पुलिसआ फोरमायदों। उदालगुरिनिफ्राय जुनास बसुमतारिनि खौरां। আজি আমি এক বিশেষ খবর ভিত্তিক আমার বর্জার এই আশ্রম ওসব তাতে এটা তালাশি চলো আসছিল নাকা তালাশি আর তালাশি চলাই থাকা অবস্থাতে তাতে আমার আমি তাতে প্রত্যক্ষ করলে মানে এখন কিবা গাড়িয়ে ওসর বস্তু মানে নমাই থই গল আর দুজন লড়াই তারপর মানে বস্তু কিনে নিবলে চেষ্টা করেছে তেতিয়া আমার সন্দেহ ভাগ গই চাগে চাই যেতিয়া গম পালোঁ যে তাত এই পেকেটকেইটা গাঞ্জা আছে আৰু লগে লগে আমি দুজন ল'ৰাক এখন মটৰচাইকেল সহ আমি কৰায়ত্ব কৰোঁ আৰু তেওঁলোকে কয় যে সেইখিনি বস্তু তেওঁলোকে আনিছিলে ক'ৰ পৰা লৈছিলে ছাৰ তেওঁলোকে এইখিনি মাজবাটৰ পৰা আনিছে ওদালগুৰি ডিষ্ট্ৰিক্টৰ মাজবাটৰ পৰা আনিছে এজন ল'ৰাৰ নাম দিজেন দৈমাৰী আৰু এজন নাম মুলুকচা দৈমাৰী দুইজনে এই মাজবাটৰ পৰাই লৈ অহা বুলি কৈছে গতিকে এইখিনি প্ৰায় আমি ওজন কৰিছোঁ 50 কেজি গাঞ্জা আছে নেকি।